মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আৰে ক্লাছেছ নামৰ চেনেলটোলৈ একেবাৰে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ টেনৰ চেপ্টাৰ ছেভেন নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ পৰা এইচ এছ এল চি টু থাউজেণ্ড ফিফটিনত অহা কুৱেশ্যনৰ ওপৰত এইচ এছ এল চি টু থাউজেণ্ড ফিফটিনত অহা কুৱেশ্যনৰ ওপৰত এইটো হ'ল ছেকেণ্ড ভিডিঅ' প্ৰথম ভিডিঅ'ত আমি নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ চেপ্তাৰৰ পৰা এইচ এছ এল চি টু থাউজেণ্ড ফিফটিনত অহা পাঁচটা কুৱেশ্যনৰ ওপৰত আলোচনা কৰিছিলোঁ আজি আমি এই ভিডিঅ'ত এইচ এছ এছ জি টু থাউজেণ্ড ফিফটিনত অহা বাকী কুৱেশ্যনকেইটাৰ ওপৰত আলোচনা কৰিম গতিকে আশা দেৰি নকৰি পেলাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ছিক্সটো হ'ল নীলাজীৱনে উদ্দীপকৰ প্ৰতি কেনেদৰে সঁহাৰি জনায় এই কুৱেশ্যনটো এইচ এছ এছ জি টু থাউজেণ্ড ফিফটিনত টু মাৰ্কছৰ কাৰণে আহিছিলে কি কৈছে আমাক প্ৰশ্নত যে নীলা জীৱনে উদ্দীপকৰ প্ৰতি কেনেদৰে সঁহাৰি জনায় সেইটো আমাৰ লিখিব লাগে ইয়াৰ আনচাৰটো হ'ল যে নীলাজীৱনৰ পাতৰ চলন উদ্ভিদজোপাক স্পৰ্শ কৰাৰ বাবে হয় আমি জানো যে নীলাজীৱনৰ যি পাতৰ চলন হয় সেই চলন কেনেদৰে হয় উদ্ভিদজোপাক স্পৰ্শ কৰাৰ বাবেহে হয় তাৰপিছত পাতৰ কোষত থকা পানীৰ পৰিমাণৰ তাৰতম্যৰ ফলত কোষবিলাক স্পীত হৈ পৰে কি কৈছে যে পাতৰ কোষত থকা পানীৰ যি পৰিমাণ সেই পৰিমাণৰ তাৰতম্যৰ ফলত কি হৈ যায় কোষবিলাক স্পীত হৈ যায় তাৰপিছত কোষৰ আকাৰ সাল সলনি হয় তাৰ ফলত কি হৈ যায় কোষৰ আকাৰ সাল সলনি হয় আৰু নীলাজীৱনৰ পাতৰ চলন ঘটে এনেদৰে নীলা জীৱনে উদ্দীপকৰ প্ৰতি সঁহাৰি জনায় গতিকে আমি কি পাইছো যে নীলাজীৱনৰ যি পাতৰ চলন হয় সেই চলন কি হয় উদ্ভিদজোপাক স্পৰ্শ কৰাৰ বাবেহে হয় যে যদি আমি উদ্ভিদজোপাক কি কৰি দিওঁ স্পৰ্শ কৰি দিওঁ তাৰমানে নীলাজীৱনৰ উদ্ভিদজোপাক যদি আমি স্পৰ্শ কৰি দিওঁ তেতিয়াহ'লে কি হৈ যায় নীলাজীৱনৰ পাতৰ চলন ঘটে এতিয়া এই পাতৰ চলন কেনেদৰে ঘটে যে পাতৰ কোষত থকা পানীৰ পৰিমাণৰ তাৰতম্যৰ ফলত কোষবিলাক কি হৈ যায় স্ফীতি হৈ যায় যাৰ কাৰণে কি হয় কোষৰ আকাৰৰ কি হৈ যায় সাল সলনি হয় তাৰ ফলত কি হৈ যায় নীলাজীৱনৰ পাতৰ চলন ঘটে এনেদৰে নীলাজীৱনে কি কৰে উদ্দীপকৰ প্ৰতি সঁহাৰি জনায় গতিকে মোৰ মতে তোমালোকে এই কুৱেশ্যনটো ধুনীয়াকৈ বুজি পাইছা কুৱেশ্যন নম্বৰ ছেভেনত কি কৈছে চাইনেপছ কি স্নায়ুপ্ৰবাহ চাইনেপছৰ মাজেদি কেনেকৈ প্ৰবাসিত হয় আমাক কি প্ৰশ্ন সুধিছে যে চাইনেপছ কি তাৰমানে চাইনেপছ বুলিলে কি বুজায় আৰু আমাক সুধিছে যে স্নায়ুপ্ৰবাহ চাইনেপছৰ মাজেদি কেনেকৈ প্ৰবাসিত হয় প্ৰথমে সুধিছে আমাক চাইনেপছ বুলিলে কি বুজায় হয়নে চাইনেছ মানে কি তাৰপিছত সুধিছে যে এই স্নায়ুপ্ৰবাহ চাইনেপছৰ মাজেদি কেনেকৈ প্ৰবাসিত হয় এতিয়া চোৱা ইয়াৰ আনচাৰটো কেনেকৈ লিখিবা এতিয়া চোৱা চাইনেপছ মানে কি যে চাইনেপ্ছ মানে হ'ল দুটা আনুক্ৰমিক স্নায়ুকোষৰ মাজৰ ফাঁকটোক চাইনেপছ বোলে কি কৈছে যে দুটা আনুক্ৰমিক স্নায়ুকোষৰ মাজৰ যি ফাঁক সেই ফাঁকটো কি বুলি কোৱা হয় চাইনেপছ বুলি কোৱা হয় তাৰপিছত নেক্সট কুৱেশ্যনটো আমাক কি সুধিছিলে যে স্নায়ুপ্ৰবাহ চাইনেপছৰ মাজেদি কেনেকৈ প্ৰবাহিত হয় চোৱা এটা স্নায়ু কোষৰ একশ্যনৰ প্ৰান্তীয় শাখাত বৈদ্যুতিক প্ৰেৰণাৰ পৰা কিছুমান ৰাসায়নিক পদাৰ্থ মুক্ত হয় কি কৈছে যে এটা স্নায়ুকোষ সেই স্নায়ুকোহৰ একশ্যনৰ প্ৰান্তীয় শাখাত বৈদ্যুতিক প্ৰেৰণৰ পৰা কি হয় কিছুমান ৰাসায়নিক পদাৰ্থ মুক্ত হয় তাৰ ফলত কি হয় যে এই ৰাসায়নিক পদাৰ্থসমূহৰ দ্বাৰা স্নায়ুপ্ৰবাহ চাইন এপছৰ মাজেদি নিকটৱৰ্তী স্নায়ুকোষলৈ প্ৰবাহিত হয় কি কৈছে যে এই ৰাসায়নিক পদাৰ্থৰ দ্বাৰা যি ৰাসায়নিক পদাৰ্থ একশনৰ প্ৰান্তীয় শাখাত বৈদ্যুতিক প্ৰেৰণৰ পৰা বৈদ্যুতিক প্ৰেৰণৰ পৰা মুক্ত হয় সেই মুক্ত হোৱা ৰাসায়নিক পদাৰ্থবিলাকে কি কৰে যে স্নায়ু প্ৰভাহ ছাইন এপচৰ মাজেদি নিকটৱৰ্তী স্নায়ুকোষলৈ প্ৰবাহিত কৰে গতিকে তোমালোকে এই কুৱেশ্যনটো চাগে ধুনীয়াকৈ বুজি পাইছা এই সাতটা কুৱেশ্যনেই এইচ এছ এল চি টু থাউজেণ্ড ফিফটিনত নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্তাৰৰ পৰা আহিছিলে এতিয়া চোৱা আমি যিহেতু এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ওৱান তোমাৰ মে' মাহত হ'ব গতিকে যিহেতু কুৱেশ্যনবিলাক কি হয় ৰিপিট হৈ থাকে হয়নে আমি জানো যে এইচ এছ এছ চি এক্সামত বিগত যি কুৱেশ্যন আছে প্ৰিভিয়াছ কুৱেশ্যন সেই কুৱেশ্যনবিলাক কি হয় ৰিপিট হয় গতিকে সেইকাৰণে আমি এই কুৱেশ্যনকেইটা যদি আমি আয়ত্ব কৰি লওঁ তেতিয়াহ'লে আমি নিশ্চিতভাৱে নম্বৰ পাবলৈ আমি সক্ষম হ'ম গতিকে আজিৰ ভিডিঅ'টো ইমানেই ইয়াৰ পিছৰ ভিডিঅ'ত আমি নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্তাৰৰ পৰা এইচ এছ এছ চি টু থাউজেণ্ড ছিক্সটিনত অহা কুৱেশ্যনৰ ওপৰত আলোচনা কৰিম গতিকে যিসকল ল'ৰা ছোৱালীয়ে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটোতো সোনকালে ছাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনটো দাবা দিবা যাতে মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তোমালোকে সেই ভিডিঅ'বোৰৰ নটিফিকেশ্যন পোৱা আৰু তোমালোকৰ বন্ধুবৰ্গৰ সৈতে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰে